এতিয়া ৰাজ্যত খৰাং বতৰ আৰু প্ৰখৰ ৰোদ কিন্তু তৎসত্বেও কিন্তু উত্তৰ গুৱাহাটীৰ বৃহত্তৰ অঞ্চলৰ কৃত্ৰিম বান্ধ শুকোৱা নাই আৰু মই বৰ্তমান উত্তৰ গঠিত ৰজাদ্বাৰত আছোঁ আৰু ৰজদ্বৰে এই আৱাসিক অঞ্চলটো বহুদিনৰ পৰা বছৰ বছৰ ধৰি এনেদৰে পানীত তল গৈ আছে আৰু এতিয়াও এনেদৰে এক অস্বাস্থ্যকৰ পৰিৱেশ বিৰাজ কৰিছে মই দেখুৱাইছো পোনে পোনে নিউজ এটিনৰ দৰ্শকক এয়া চাওক এটা ঘৰত কেনেদৰে যন্ত্ৰণাময় জীৱন অতিবাহিত কৰিবলগীয়া হৈছে কেৱল এটা ঘৰে নহয় ৰজাদ্বাৰৰ বৃহৎ অঞ্চলটোৰ গোটেই লোক এতিয়াও প্ৰীতিমবানৰ কবলত পৰি আছে আৰু যাৰ বাবে তেওঁলোকে আহ স্বাস্থ্যজনিত কাৰণত এতিয়া হতাশগ্ৰস্ত হৈ পৰিছে কিয়নো এনেধৰণৰ এটা পানীত আৱদ্ধ বছৰ দিন পানীত আৱদ্ধ এলেকাত বসবাস কৰাটো কিমান যন্ত্ৰণাদায়ক হব পাৰে আৰু সেই কথা কিন্তু ৰজাঘৰে বা প্ৰশাসনে উপলব্ধি কৰিব নোৱাৰে এই কথাবিলাক আমি সময়ে সময়ে নিজৰ দিনৰ দৰ্শকক দেখুৱাই আহিছো কিদৰে কৃত্ৰিম বানপানীৰ সমস্যাটো এটা ডাঙৰ সমস্যা হৈ গৈ আছে উত্তৰ গুৱাহাটীত সেই কিন্তু সেই কথাৰ কিন্তু প্ৰশাসন বা চৰকাৰে কোনো গুৰুত্ব সহকাৰে নোলোৱাৰ আহ অভিযোগ উঠিছে আৰু পুনৰবাৰ দেখুৱা আমি ইয়াত চাওক এটা ঘৰ কেনেদৰে এনেদৰে পানীত তল গৈ আছে আৰু বছৰ বছৰ ধৰি এই অঞ্চলটো পানীত থাকে দেখুৱাই আছো কিন্তু ব্য়ৱস্থা নলয় এইটো বছৰৰ মোটামুটি ছমাহ সাত মাহত পানীৰ তলতে থাকিব লগা হয় আৰু ইমান লেতেৰা পানী যে মই ল'ৰা ছোৱালী বাহিৰত ওলাব দিবলৈ অলপ ভয় লগা হয় কাৰণ বেমাৰ আজাৰৰ কথা আছে আৰু এনেকুৱা পৰিস্থিতিত থাকাতো মানে বৰ কষ্টকৰ হয় প্ৰশাসনক জনোৱা হৈছে ধৰক পৌৰসভাতো জনাইছো যে পানীখিনি হোৱাৰ পাছত মানে এইখিনি পানী ওলাই যোৱাৰ ব্যৱস্থাটো কৰিব লাগে বৰ্তমানলৈ সম্পূৰ্ণ হৈ উঠা নাই একো ব্যৱস্থা ধৰক আধা পানী গ'ল বাকী এইখিনিৰ পৰা পানীটো নাযায় পানী যোৱা নাই শুকাইছে এয়া যিখিনি শুকাইছে নিজে নিজে শুকাইছে এইখিনিৰ পৰা এইখিনিৰ পৰা ড্ৰেইনেৰে নাযায় ইয়াৰ আগৰলৈকে যিখিনি আহে সেইখিনি পানী ড্ৰেইনেৰে গুচি যায় ড্ৰেইন ব্যৱস্থা নাছিল আমিও সেই প্ৰশাসনক কৈ পেলাই সেই কাটি দিয়াৰ কাৰণে অলপমান গৈছে কিন্তু সু ব্যৱস্থা নাই ইয়াৰ সঠিক ব্যৱস্থা এতিয়ালৈকে কৰা হোৱা নাই আৰু যিহেতু পানীখিনি লৈ গৈ ড্ৰেইনৰ সম্পূৰ্ণ পানীখিনি এখেতসকলৰ ম্যাদী পতা মাটিত পেলাই দিছে আৰু বলত পানীটো ঘূৰি আহি পেলাই এই গোটেইখিনিত ইয়াতে পানীকেইটা সোমাই থাকে আৰু বছৰ যিমান মানে ছমাহ সাত মাহলৈকে পানীটো নাযায় ইয়াৰ ফালৰ পৰা ওলাই হয় আচলতে বৰ যন্ত্ৰণাৰ কথা আচলতে এনেদৰে যদি বছৰ বছৰ ধৰি পানীত আৱদ্ধ হৈ থাকিবলৈকে উত্তৰ গুড়িত এনেকুৱা এটা পৰিৱেশ হৈছে যে কোনো কোনো অঞ্চলৰ লোকে তেওঁলোকৰ নিজৰ জন্ম ভেটি এৰি পেলাই আন ঠাইলৈ যাবলগীয়া হৈছে মাটি বাতি মাটি ভেটি বিক্ৰী কৰিবলগীয়া হৈছে কিয়নো তাৰ কোনো উপায় নাই যে এটা চৰকাৰে ব্যৱস্থা ল'ব তেনেকুৱা আশ্বাসো নাই এই মুহূৰ্তলৈকে যাৰ কাৰণে তেওঁলোকে নিজৰ মৰমৰ যি জন্ম ভেটিটো এৰি যাবলগীয়া হৈছে অন্য স্থানলৈ গতিকে উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাটো কিমান ভয়ানক হ'ব পাৰে চৰকাৰে উপলব্ধি কৰাৰ প্ৰয়োজন আৰু এনেদৰে মুখ্যমন্ত্ৰী গৃহ সমষ্টিতে যদি এনেধৰণৰ এটা অভাৱ এনেধৰণৰ এটা ক্ষোভৰ সৃষ্টি হয় তেতিয়াহ'লে সঁচাকৈয়ে ৰাজ্যখনৰ বাবে বা দেশৰ কাৰণে মংগলদায়ক নহ'ব আৰু এই কথাটো আচলতে ৰজাদুৱাৰতে নহয় উত্তৰ গুৱাহাটী কটা বজাৰ ৰধলা ৰুদ্ৰেশ্বৰ মধুপুৰ কটা বজাৰ কলবাৰী এই বৃহৎ অঞ্চলটো এতিয়াও পানীত তল গৈ আছে যিহেতু এতিয়া খৰাং বতৰ এতিয়াও যিহেতু পানীটো শুকোৱা নাই গতিকে ইয়াৰ এটা সু ফলপ্ৰসূ ব্যৱস্থা ল'ব লাগে চৰকাৰে আৰু শৰতকীয়া ব্যৱস্থা ল'ব লাগে যাতে এই পানীখিনি অতি শীঘ্ৰে উলিয়াই ইয়াৰ পৰা ওলাই যায় আৰু এটা আচলতে সকলোৱে স্বাস্থ্যসন্মত জীৱন অতিবাহিত কৰিব পাৰে